মুখত হোৱা ক'লা দাগ দূৰ কৰিবৰ কাৰণে গোলাপ জালৰ লগত আৰু তিনিটা বস্তু মিক্স কৰি যদি আপোনালোকে মুখত লগায় তেতিয়াহ'লে আপোনালোকৰ মুখৰ ক'লা দাগ দূৰ হ'ব স্কিনখন খুব ধুনীয়াকৈ উজ্জ্বল হৈ যাব হয় ফ্ৰেণ্ডছ আপোনালোক সকলোকে মোৰ অসমীয়া হাউচ্ৰাইভ চেনেলৰ নতুন এটা ভিডিঅ'ৰ মাজলৈ স্বাগতম জনালোঁ আশা ৰাখিছোঁ আপোনালোক সকলো ভালে আছে আজি মই আপোনালোকলৈ লৈ আহিছোঁ খুব বঢ়িয়া এটা হোম ৰেমেডি যদি আপোনালোকৰ মুখত সৰু সৰু ক'লা দাগ পৰিছে বা আপোনালোকৰ ছালখনৰ উজ্জ্বলতা নোহোৱা হৈ গৈছে আপোনালোকৰ ছালখনত কম বয়সতে বলি ৰেখা পৰিছে তেতিয়াহ'লে সেই সমস্যা দূৰ কৰিবলৈ আজিৰ এই হোম ৰেমেডিটোৱে আপোনালোকক বহুত বেছিকৈ সহায় কৰিব আজি মই আপোনালোকক এই হোম ৰেমেডিটো তিনিটা ষ্টেপত দেখুৱাম আপোনালোকে এই গোটেইকেইটা ষ্টেপ ৰাতি শোৱাৰ আগত কৰিব ৰাতি শোৱাৰ আগত কৰিলে আপোনালোকে ইয়াৰ পৰা বহুত ভাল ৰিজাল্ট পাব তেতিয়া মই আপোনালোকক এই ষ্টেপকেইটা কৰি দেখুৱাম আৰু কৰি দেখুৱাৰ আগতে আপোনালোকলৈ এটা ৰিকুৱেষ্ট আছিলে আপোনালোকে যদি মোৰ এই ভিডিঅ'টো ভাল পায় ভিডিঅ'টোত এটা লাইক কৰিব মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব আৰু ওচৰতে থকা বেলাইকণটো আপোনালোকে প্ৰেছ কৰি দিব তেতিয়া মই আহিবলগীয়া সকলোবোৰ ভিডিঅ' নটিফিকেশ্যন আপোনালোকলৈ সোনকালে যাব আৰু সোনকালে মোৰ ভিডিঅ'বোৰ আপোনালোকে চাবলৈ পাব তে আহক এতিয়া ফাৰ্ষ্ট ষ্টেপটো আৰম্ভ কৰোঁ আৰু স্কিনত কিবা এটা লগোৱাৰ আগতে আপোনালোকে প্ৰথমতে স্কিনখন ভালকৈ ক্লিন কৰি ল'ব লাগিব আৰু ক্লিন কৰিবলৈ হ'লে এতিয়া মই আপোনালোকক ঘৰুৱা নেচাৰেল এটা ভাল ক্লিনজাৰ তৈয়াৰ কৰি দেখুৱাম এই ক্লিনজাৰটো কি কি বস্তুৰে কেনেকৈ তৈয়াৰ কৰোঁ চাওঁ ব'লক এতিয়া ঘৰুৱা ক্লিনজাৰটো তৈয়াৰ কৰিবৰ কাৰণে মই প্ৰথমে লৈছোঁ এয়া কেঁচা গাখীৰ এচামুচৰ জোখাৰে আৰু তাৰ লগতে ল'ম এতিয়া মই এয়া কস্তৰি হালধি অকণমান আপোনালোকৰ ঘৰত যদি কস্তৰি হালধি নাই তেতিয়াহ'লে পাকঘৰত খোৱা হালধিকে ল'ব পাৰিব তাৰ পৰিমাণটো একেবাৰে কমাই ল'ব এতিয়া মই একদম কম পৰিমাণে কস্তৰি হালধি লৈছোঁ তাৰপাছত গাখীৰ লগত ভালকৈ মিক্স কৰি লৈছোঁ কেঁচা গাখীৰৰ লগত হালধি মিক্স কৰি লোৱাৰ পাছত ইয়াৰ লগতে এতিয়া মই মিক্স কৰিম অকণমান মৌ মৌ মই আধা চামুচৰ জোখাৰে ল'ম মৌ আমাৰ স্কিনখন উজ্জ্বল কৰিবলৈ বহুত বেছিকৈ সহায় কৰিব লগতে আমাৰ স্কিনখনো হাইড্ৰেট কৰি ৰাখিব এনেধৰণৰ ঘোঁৰা ক্লিনজাৰবোৰে আপোনালোকৰ ছালখন উজ্জ্বল কৰাৰ লগতে আপোনালোকৰ স্কিনখন বগা কৰিবলৈ আৰু চাফা কৰিবলৈও বহুত বেছিকৈ সহায় কৰে এতিয়া তৈয়াৰ কৰি ল'লোঁ খুব বঢ়িয়া এটা ঘৰুৱা ক্লিনজাৰ এই ক্লিনজাৰটো ব্যৱহাৰ কৰিবলৈ এটুকুৰা কপাহ লাগিব এই কপাহ টুকুৰা ইয়াতে তিয়াই ল'ব তিয়াই লৈ মুখত লগাই এনেকৈ দুইৰ পৰা তিনি মিনিট ভালকৈ স্কিনখন মাছাজ কৰি ক্লিন কৰিব এইদৰে আপোনালোকে যদি ঘৰুৱা ক্লিনজাৰ ব্যৱহাৰ কৰে স্কীণখন ডিপ ক্লিন হ'বলৈ সহায় হয় আৰু লগতে স্কিনত একো ছাইড ইফেক্টটো নহয় এনেধৰণৰ ঘৰুৱা ক্লিনজাৰবোৰে স্কিনখন চাফা কৰাৰ উপৰিও আপোনালোকৰ স্কিনখন উজ্জ্বল কৰিবলৈ টাইট কৰি ৰাখিবলৈ বগা কৰিবলৈও বহুত বেছিকৈ সহায় কৰে এনেকৈ তিনিৰ পৰা চাৰি মিনিট স্কিনখন মাছাজ কৰি আপোনালোকে ক্লিন কৰি ল'ব ক্লিন কৰি হোৱাৰ পাছত এখন ভিজা ৰুমালেৰে মুখখন ভালকৈ মচি লৈছোঁ আপোনালোকেও স্কিনখন ক্লিন কৰি লোৱাৰ পাছত এনেকৈ এখন চফ টাৱেলে মুখখন ভালকৈ মচি ল'ব মচি লোৱাৰ পাছত এতিয়া মুখৰ পৰা সৰু সৰু কলা দাগবোৰ দূৰ কৰিবৰ কাৰণে খুব বঢ়িয়া এটা ৰিমেডি এতিয়া মই আপোনালোকক তৈয়াৰ কৰি দেখুৱাম এই ৰিমেডিটো কেনেকৈ কি কি বস্তুৰে তৈয়াৰ কৰোঁ চাওঁ বোলো এতিয়া মই আপোনালোকক গোলাপ জালৰ লগত আৰু মাত্ৰ তিনিবিট বস্তু মিক্স কৰি এটা খুব বঢ়িয়া ঘৰুৱা ৰিমেডি তৈয়াৰ কৰি দেখুৱাম যিটো ৰিমেডি আপোনালোকৰ মুখৰ কলা দাগ কম কৰিবলৈ বহুত বেছিকৈ সহায় কৰিব আৰু তাৰ কাৰণে লৈছোঁ মই এচামুচৰ জোখাৰে গোলাপ জল আৰু ইয়াৰ লগতে এতিয়া মই মিক্স কৰিম অকণমান নেমু ৰস নেমুত প্ৰচুৰ পৰিমাণে ভিটামিন চি পোৱা যায় আৰু ভিটামিন চিটো আমাৰ স্কিনৰ কাৰণে বহুত বেছি ভাল হয় ভিটামিন চি আমাৰ স্কিনৰ ক'লা দাগ দূৰ কৰিবলৈ সহায় কৰিব স্কিনখন চাফা কৰিবলৈ সহায় কৰিব বগা কৰিবলৈ সহায় কৰিব গোলাপ জলৰ লগত নেমু ৰস মিক্স কৰি লোৱাৰ পাছত এতিয়া মই ইয়াৰ লগতে মিক্স কৰিম অকণমান গ্লিচাৰিন গ্লিচাৰিনে আমাৰ স্কিনখন হাইডেট কৰিবলৈ সহায় কৰিব আৰু লগতে আমাৰ স্কীণখন টাইট কৰি ৰাখিবলৈ বহুত বেছিকৈ সহায় কৰিব গ্লিছাৰিন মই চাৰি পাঁচ টোপালমানৰ জোখাৰেহে লৈছোঁ বেছি লোৱা নাই আৰু ঠাণ্ডা দিনত হ'লে আপোনালোকে অকণমান বেছিকৈ ল'লোঁ একো প্ৰব্লেম নহয় এতিয়া গৰম দিন কাৰণে মই অকণমান কমাই লৈছোঁ আৰু তাৰপাছত মই লৈছোঁ এটা নাৰিকল তেল তিনি চাৰি টোপালমানৰ জোখাৰে ভালকৈ মিক্স কৰি ললোঁ মিক্স কৰি লোৱাৰ পাছত এইটো তৈয়াৰ হ'ল গোলাপ জলৰ খুব বঢ়িয়া এটা ৰিমেডি এই ৰিমেডিটো লগোৱাৰ নিয়মটো মই ভিডিঅ'টোৰ পিছলৈ দেখুৱাই আছোঁ এতিয়া মই তৈয়াৰ কৰি ল'লোঁ খুব বঢ়িয়া এটা ৰিমেডি যিটো ৰেমেডি আপোনালোকৰ মুখৰ সৰু সৰু ক'লা ডাগবোৰ দূৰ কৰিবলৈ সহায় কৰিব ছালখনৰ যদি উজ্জ্বলতা নোহোৱা হৈ গৈছে তেতিয়াহ'লে উজ্জ্বলতা আনিবলৈ সহায় কৰিব পৰিসৰ চাপ কমাবলৈও সহায় কৰিব এতিয়া এইটোনো কেনেকৈ লগাব লাগে তাৰ নিয়মটো মই আপোনালোকক দেখুৱাই দিছোঁ প্ৰথমতে এইটো মুখত লগাই ল'ব প্ৰথমতে আপোনালোকে গোটেই মুখখনতে এই গোলাপ জালৰ ৰিমেডিটো ভালকৈ লগাই ল'ব ৰিমেডিটো ভালকৈ লগাই লোৱাৰ পাছত আপোনালোকে স্কিনখন আপাৰ ডাইৰেকশ্যনত দুই মিনিট মাছাজ কৰি দিব এতিয়া কেনেধৰণে আপাৰ ডাইৰেকশ্যনত মাছাজ কৰিব সেইটো মই আপোনালোকক দেখুৱাইছোঁ প্ৰথমতে আপোনালোকে হাতটো এনেকৈ ল'ব এনেকৈ ল'ব লোৱাৰ পাছত এই ঠাইডোখৰ এনেকৈ আপোনালোকে ওপৰলৈ টানিব কাণৰ ওচৰলৈকে মাছাজ কৰোঁতে আপোনালোকে স্কিনখনত বেছি প্ৰেছাৰ নিদিয়াকৈ মাছাজ কৰিব দহ বাৰ কৰাৰ পাছত আপোনালোকে এই দুটা আঙুলি এনেকৈ ল'ব লৈ ইয়াৰ পৰা আপোনালোকে এইখিনি ঠাইলৈকে এনেকৈ আপাৰ ডাইৰেকশ্যনত মাছাজ কৰিব তেনেকৈ মাছাজ কৰিলে আপোনালোকৰ স্কীনখন সোনকালে ওলমি নাহিব স্কীণখনত বলি ৰখা সোনকালে নপৰিব স্কীনখন টাইট হৈ থাকিবলৈ সহায় হ'ব ইয়াৰ পাছত আপোনালোকে এই ঠাইডোখৰ এনেকৈ মাছাজ কৰিব কপালখন আপোনালোকে এনেদৰে আপাৰ ডাইৰেকশ্যনত মাছাজ কৰিব বেছি প্ৰেছাৰ নিদিব বেছি প্ৰেছাৰ নিদিয়াকৈ আপোনালোকে মাছাজ কৰিব চকুৰ তলৰ অংশ মাছাজ কৰিবলৈ আপোনালোকে এইটো আঙুলি ল'ব লৈ আপোনালোকে এনেকৈ লাহে লাহে এনেকৈ মাছাজ কৰিব নাকটো মাছাজ কৰোঁতে আপোনালোকে এইদৰে মাছাজ কৰিব এইদৰে আপোনালোকে দুই মিনিট মাছাজ কৰিব আপাৰ ডাইৰেকশ্যনত তাৰপাছত আপোনালোকে এই পেকটো শুকাবলৈ দিব যেতিয়া শুকাব আপোনালোকে ঠাণ্ডা পানীৰে মুখখন ভালকৈ ধুই ল'ব ধুই লোৱাৰ পাছত কি লগাব লাগে তাৰ পিছৰ ষ্টেপটোত মই আপোনালোকক দেখুৱাই আছোঁ ৰিমেডিটো শুকোৱাৰ পাছত এতিয়া মই মুখখন ধুই আহিলোঁ আৰু মুখখন ধোৱাৰ পাছত আপোনালোকে কি লগাব সেইটো মই এতিয়া আপোনালোকক দেখুৱাইছোঁ তাৰ কাৰণে লাগিব অকণমান গোলাপ জল গোলাপ জল অকণমান মুখত লগাই ল'ব এই ষ্টেপকেইটা কৰোঁতে আপোনালোকে ৰাতি শোৱাৰ আগত কৰিব গোলাপ জল লগাই লোৱাৰ পাছত আপোনালোকে গোলাপ জলখিনি শুকাবলৈ দিব আৰু গোলাপ জলখিনি শুকোৱাৰ পাছত অকণমান নাৰিকল তেল ল'ব দুই বা তিনি টোপাল আপোনালোকে নাৰিকল তেল ল'ব নাৰিকল তেলৰ লগত এতিয়া মই মিক্স কৰিম অকণমান এল'ভেৰা জেল এল'ভেৰা জেল এল'ভেৰা জেল আৰু নাৰিকল তেল দুইটা বস্তু ভালকৈ মিক্স কৰি ল'ব আৰু ঠাণ্ডা দিনত হ'লে আপোনালোকে অকণমান ভিটামিন ই কেপচুলৰ অইলটো মিলাই ল'ব বা গ্লিচাৰিন অকণমান মিলাই ল'ব আৰু গৰম দিন যিহেতু এতিয়া মই নাৰিকল তেল আৰু এল'ভেৰা জেলেই মিক্স কৰিছোঁ মিক্স কৰাৰ পাছত মুখত ভালকৈ লগাব লগাই পেলাই এক মিনিট লাহে লাহে চাৰ্কুলাৰ মচনত মাছাজ কৰি কৰি দিব যাতে এই ৰেমেডিটো স্কীণত ভালকৈ এবজৰ্ব হৈ যায় এই তিনিওটা ষ্টেপ কৰি হোৱাৰ পাছত আপোনালোকৰ স্কিনখন উজ্জ্বল হৈ যাব এইদৰে এক মিনিট মাছাজ কৰাৰ পাছত আপোনালোকে ৰাতি এনেকৈয়ে শুই থাকিব আৰু ৰাতিপুৱা উঠিহে আপোনালোকে মুখখন ঠাণ্ডা পানীৰে ধুই দিব এইদৰে আপোনালোকে ৰাতি শোৱাৰ আগত যদি স্কীণখনৰ যত্ন লয় তেতিয়াহ'লে আপোনালোকৰ মুখৰ সৰু সৰু কলা দাগবোৰ কমিব আৰু লগতে স্কীণখনৰ উজ্জ্বলতা আহিব স্কীণখনত সোনকালে বয়সৰ চাপ বলিৰেখা নপৰিব আপোনালোকৰ স্কীনখন উজ্জ্বল হৈ থাকিব স্কিনখন জিলিকি উঠিব আপোনালোকে নিশ্চয় ভিডিঅ'টো ভাল পাইছে যদি ভিডিঅ'টো ভাল পাইছে তেতিয়াহ'লে মোৰ ভিডিঅ'টোত এটা লাইক কৰিব মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি আপোনালোকৰ ফ্ৰেণ্ডৰ লগত এই ভিডিঅ' ভিডিঅ'টো শ্বেয়াৰ কৰি দিব নতুন এটা ভিডিঅ'ৰ সৈতে নতুন এটা বেলেগ টিপছৰ সৈতে আপোনালোকৰ মাজলৈ আকৌ আহি আছোঁ তেতিয়ালৈকে নমস্কাৰ আজিলৈ আহোঁ